নমস্কাৰ গাইজ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ দেই আজিৰ ভিডিঅ'টো দুপৰীয়া সাজৰ পৰাই আৰম্ভ কৰিলোঁ দেই যিহেতু এইকেইদিন ভাবিছোঁ টেলি ব্লগ দিম সেয়েহে ভাবিলোঁ অলপ আপোনালোকক যি কৰোঁ তাকে দেখাওঁ ভাবিছোঁ টেলি ব্লগত এয়া দেখিছেনে পিঁয়াজ হাতত দুটা লৈ ল'লোঁ আৰু আজি আলু পিটিকা বেলেগ এটা ষ্টাইলত বনাম ভাবিছোঁ আৰু এয়া দেখিলেই নহয় হ'লেই নহয় এয়া অঘটন মোৰ প্ৰায় এনেধৰণে হৈ থাকে আপোনালোকক বাৰু হয়নে জনাব দেই তথাপিও মই কাম কৰিবলৈ এৰি দিয়া নাই দেই এয়া দেখিছেনে কাটি ল'লোঁ পিঁয়াজ আৰু নহৰু আৰু আদা অকণমান কেঁচা জলকীয়া পেষ্ট অকণমান ৰেডি কৰি ল'লোঁ আৰু এইফালে কেৰাহী পাতি দিলোঁ তেল গৰম হ'বলৈ আৰু লগতে কাটি থোৱা গোটেইখিনি বস্তু দি দিলোঁ আৰু এইফালে নিমখ অকণমান হালধি আৰু অলপমান কাশ্মীৰ মিজিছোঁ কালাৰৰ কাৰণে বাকী বেলেগ মছলা মই একো ব্যৱহাৰ কৰা নাই দেই এনেকেই অলপ দেৰি ভাজি থাকিব যেতিয়ালৈকে তাৰ গোন্ধটো যেন নাযাওঁ মানে নহৰু গোন্ধটো তাৰপাছতে মই আলু পিটিকাখিনি ওপৰত দি দিলোঁ আৰু হাতেৰে এনেকৈ পিটিকি ধুনীয়াকৈ আলু পিটিকাৰ দৰে বনাই ল'ব দেখিছেনে কালাৰটো কিমান ধুনীয়া আহিছে আৰু এইফালে মানুহজনৰ কাৰণে ভাবে মই ভাতো ৰেডি কৰি দিলোঁ দেই আৰু লগতে বাটাৰ অকণ দি দিলোঁ এইফালে ৰেডি হৈ গ'ল আৰু এইফালে শেষত মোৰ কলিজনীক দেখুৱালোঁ আজিলৈ পাই